চাৰপৰা আপোনালোকে ইয়াত কাম কৰি আছোঁ আজি এইফালে গোটেই ধুমুৱা দিবলৈ আজি বেলেগ জেগাত কাম আহিছোঁ। এইটো গেমত গৰম হৈ আছে আৰু ঠাণ্ডাখনত এই দুজনী বহুত কাম লাগিছে। এইজন ইজন ইজন থাকি গৈছেগৈ তেখেতে বিপিন চাওডাঙৰ গান খুব ভাল পায় বোলে। এইখিনি আছে এতিয়াও চাপৰি পিনে আগৰ পথত ছোৱালী গৈছে কৈ দেখাইছে এখেতবিলাক গেমত মগন। দাম থাক আমাৰ পাহাৰ কাপ ভিডিঅ' মই দেখি আহি এই বম্বুখিনি ডিষ্টাৰ্ব দিছে নহয় মাজত খুব ভাল লাগিছে একদম বিৰাট ভাল লাগিছে। তই অকণ বেছিয়ে জান নেকি মই।